নমস্কাৰ সকলোকে, ৰাস্তে কাছামলৈ স্বাগতম জনাইছোঁ। আজি এটা ইম্পৰ্টেণ্ট ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ, আৰু বিশেষকৈ সকলোৰে বাবে নহ'লেও কিছু সংখ্যকৰ কাৰণে ইম্পৰ্টেণ্টেই হ'ব ভিডিঅ'টো, সেইবাবে শ্বেয়াৰ কৰি দিব। যিসকল বিশেষকৈ মেল মিটিং বা সমাজৰ এই কামবিলাকত জড়িত হৈ থাকে, আমাৰ যেনে ময়ো তেনেধৰণে আচলতে বিভিন্ন সামাজিক কাম বা মেল মিটিঙত জড়িত হৈ থাকোঁ, কেতিয়াবা এনেকুৱা এটা প্ৰব্লেম ক্ৰিয়েট হয়। যিসকলে পাইছে নিশ্চয় বুজি পাইছে। আৰু মেল মিটিংবিলাকত বিশেষকৈ যেতিয়া আমি সাংস্কৃতিক অনুষ্ঠান নাৰাখোঁ, সৰু সৰু মেল মিটিঙৰ কথাই কৈছোঁ মই, তাত কিন্তু কিছুমান কণমানি আহি বা কিছুমান যুৱক বা যুৱতী আহি গান গাব বা তেওঁলোকৰ গীত পৰিৱেশন কৰিব বিচাৰে। তেতিয়া আমাৰ এটা প্ৰব্লেম হয় কি, আমি যিহেতু সাংস্কৃতিক অনুষ্ঠান তাত আয়োজন কৰা নাই, সেইবাবে আমাৰ যিটো ইনষ্ট্ৰুমেণ্ট তাবলাকে ধৰি হাৰমনিয়াকে ধৰি বিভিন্ন ধৰণৰ যিবিলাক ইনষ্ট্ৰুমেণ্ট থাকে সেইবিলাক নাথাকে, বা তাক বজোৱা মানুহ বা তাক ব্যৱহাৰ কৰা মানুহ নাথাকে। তেতিয়া সেই যুৱক বা সেই কণমানিজনীয়ে গান গাবৰ কাৰণে অলপ অসুবিধা পায়। তেতিয়া আমি কওঁ যে আমাৰ লগত বাদ্যযন্ত্ৰকাৰ সহায়ক নাই, কেনেকৈ আপুনি গান পৰিৱেশন কৰিব। এই ক্ষেত্ৰত কিন্তু এটা ৱেবছাইট আছে, যিটো ৱেবছাইটৰ জৰিয়তে আপুনি এখন মিটিঙত কণমানিজনী সুন্দৰকৈ গান গীত পৰিৱেশন কৰাব পাৰিব বা সুন্দৰকৈ গীত পৰিৱেশন কৰিব পাৰিব। কেনেধৰণে পাৰিব, কাৰণ সকলো গানৰে ট্ৰেক এভেইলেবল যিকোনো ৱেবছাইট বা ইউটিউবত আপুনি নাপায়। আপুনি যিটো গান গাব বিচাৰে সেইটো গানৰ ট্ৰেক আপুনি নাপাবও পাৰে। এনেকুৱা এটা ৱেবছাইট আছে যিটো ৱেবছাইটৰ জৰিয়তে আপুনি ভকেলটো ৰিমুভ কৰি অনলি ইনষ্ট্ৰুমেণ্টেল চাউণ্ডটো আপুনি ট্ৰেকটো ছেভ কৰি ল'ব পাৰে, আৰু সেই ট্ৰেকটো প্লে' কৰি আপুনি তাৰ লগত গান বা গীত বা লোকগীত বৰগীত সকলো ধৰণৰ গীত পৰিৱেশন কৰিব পাৰে। কেনেকৈ কৰিব পাৰে মই স্ক্ৰীণত দেখাই দিম, কোনটো ৱেবছাইটত যাব লাগে সকলোবিলাক দেখাম। ভিডিঅ'টো যদি ভাল বুলি ভাবিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে যদি চেনেলটোত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ব'লক এতিয়া আমি স্ক্ৰীণত যাওঁ। ফোনৰ আপুনি যিকোনো এটা ব্ৰাউজাৰলৈ যাব লাগিব। ধৰি লওক আমি ক্ৰমলৈকে গ'লোঁ। ক্ৰমত গৈ আপুনি চাৰ্চ কৰিব লাগিব VOCAL, একেলগতে দেখিব, দেখিছে ভকেল ৰিমভাৰ ডট অ' আৰ জি এনেকৈ লিখিব, তাৰপিছত এণ্টাৰ চাৰ্চ কৰি দিব। চাৰ্চ কৰি এনেকুৱা এটা এণ্টাৰফেচ আহিব, আপুনি নিশ্চয় দেখিছে ভকেল ৰিমভাৰ HTTPS এনেকৈ বুলি আহিব, তাৰপিছত আপুনি তাত ক্লিক কৰি দিব, তাৰপিছত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ পাব। আপুনি নিশ্চয় দেখিছে ব্ৰাউজ মাই ফাইল যিটো অপশ্যন আছে তাত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব, বেলেগ ধৰণৰ আহিব পাৰে। আপোনাৰ কোনটো ফাইলত আপুনি যোনটো গানৰ ভকেলটো ৰিমুভ কৰিব বিচাৰিছে সেই ফাইলটো য'ত আছে তোৰ পৰা আপুনি আপলোড কৰি ল'ব। মই অডিঅ' ছেকশ্যনত গ'লোঁ, অডিঅ' ছেকশ্যনত যোৱাৰ পাছত এনেকৈ ধৰণে আহিলে মই যিকোনো এটা গান ধৰি লোৱা যমুনাৰ বালিতে বুলি অসমীয়া এটা গান আছে জুবিন গাৰ্গৰ, এই গানটোকে মই ল'লোঁ। লোৱাৰ পিছত মই ইয়াত এনেধৰণে পেষ্ট কৰিব, 100% দেখিছে মানে আপলোডিং ফাইল বুলি এনেকৈ ধৰণে ওলাই আছে। ইয়াৰ পিছত অডিঅ' প্ৰচেছিঙত যাব। প্ৰচেছিং হওঁতে যদি আপোনাৰ ইণ্টাৰনেট স্পীডটো বেছি হৈ আছে তেতিয়াহ'লে পটককৈ হ'ব, যদি আপোনাৰ ইণ্টাৰনেট স্পীডটো শ্ল' বা ছংটো দীঘলীয়া তেতিয়া অলপ সময় ল'ব পাৰে, মানে 5 মিনিটৰ ভিতৰতে আমাৰ কামটো হৈ যায়। আপুনি চাব অডিঅ' প্ৰচেছিঙত আছে। প্ৰচেছিঙত অহাৰ পিছত এনেধৰণৰ আকৌ এটা ইণ্টাৰফেচ আহিব য'ত 100% কমপ্লিট হোৱাৰ পিছত আপোনাৰ ছংটো অলৰেডি বা আপোনাৰ শুনাম অকণমান সময় চাব, আপুনি প্লে' কৰি দিয়াৰ লগে লগে অনলি মিউজিকটো গাই আছে, ঠিক আছে। যিটো মই তলত যিডাল লেভেল আছে লেভেলটো মই বঢ়াই দিম, দেখিছে নেকি। এনেধৰণে কৰাৰ পিছত মই চেভ কৰিব, চেভ কৰাৰ পিছত ওপৰত দেখিছোঁ মিউজিক অনলি মিউজিক কৰিব, মিউজিকটোকে চেভ কৰি দিব। নিশ্চয় দেখিছে ডাউনলোড হৈ গ'ল, মই অপেন কৰি আপোনাক দেখাম। অপেন কৰাৰ পিছত আহিলে এনেধৰণে আপোনাৰ যিটো ভকেলটো ৰিমভ হৈ গৈছিলে, অনলি ইনষ্ট্ৰুমেণ্টেল যিবিলাক চাউণ্ড থাকে চাউণ্ডটো সকলোবিলাক একে থাকিব। তাত আপুনি গান সংযোজন কৰি গাবও পাৰিব। যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক এটা কৰিব, শ্বেয়াৰ এটা কৰিব, আৰু বহুত কামত অহা আপোনাৰ নাহিলেও বেলেগৰ আহিব পাৰে, সেইকাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। লগতে চেনেলটোত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিব। ধন্যবাদ। জয় অসম।